অসম বিখ্যাত বনচুম গছ সংৰক্ষণত ব্যস্ত শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ হুগ্ৰাজুলিৰ প্ৰকৃতিপ্ৰেমী দিলীপ নাথ অসমৰ বন ধ্বংসযজ্ঞ ৰোধৰ বাবে দীৰ্ঘদিনৰ পৰা মাত মাতি অহা আৰু হাতী মানুহৰ সংঘাতৰ বিভিন্ন ঘটনাত প্ৰত্যক্ষভাৱে বন বিভাগৰ লগত জড়িত হৈ বন বিভাগক সহযোগ আগবঢ়াই অহা প্ৰকৃতিপ্ৰেমী দিলীপ নাথে বনচুম গছ সংৰক্ষণ কৰি এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে নিজৰ বাৰীতে বনচুম গছৰ পুলিৰ নাৰ্চাৰী গঢ়ি দিলীপ নাথে বন বিভাগক বিনামূলীয়াকৈ দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে কেনেকৈ অসম বিখ্যাত বনচুম গছৰ সংৰক্ষণ কৰিছে দিলীপ নাথে সেই দৃশ্য আমি দেখুৱাম কিন্তু প্ৰথমে দেখুৱাই লৈছোঁ এই দৃশ্য চাওক এয়া হৈছে প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ বাৰীৰ দৃশ্য এয়া বনচুম গছ এনেধৰণে শাৰিয়ে খাৰিয়ে আছে এয়া ওখ ওখ বনচুম গছ হাতে কামে যে এগৰাকী প্ৰকৃতিপ্ৰেমী সেই কথা এইগৰাকী প্ৰকৃতিপ্ৰেমী দিলীপ নাথে তাকে প্ৰতিপন্ন কৰিছে আৰু এয়া প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ বাৰীত এয়া দেখুৱাইছোঁ আমি বনচুম গছ শাৰী শাৰীকৈ আছে এনেধৰণে বনচুম গছ আৰু এই বনচুম গছৰ সময়ত আচলতে যি গুটি হয় ইয়াৰ পৰাই দিলীপ নাথে তেওঁৰ নিজৰ বাৰীতেই বনচুম গছৰ যি পুলি পুলি নাৰ্চাৰী খুলি আৰু বন বিভাগক বিভিন্ন সময়ত দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে উল্লেখ কৰিব লাগিব যে অসমৰ ভিতৰতে শোণিতপুৰ জিলাত বনচুম গছৰ যি গছ হোৱাৰ আচলতে যি পৰিৱেশ এই পৰিৱেশ প্ৰথম শ্ৰেণীত পৰে বুলি জানিব পাৰি কাৰণ শোণিতপুৰ জিলাৰ যি জলবায়ু এই জলবায়ুতেই বনচুম গছ হয় প্ৰথম শাৰীত বুলি ক'ব লাগিব কাৰণ শোণিতপুৰৰ যিটো জলবায়ু এই জলবায়ুত বনচুম গছ হয় আমি দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে প্ৰকৃতিপ্ৰেমী দিলীপ নাথে বনচুম গছ সংৰক্ষণ কৰি আহিছে আৰু তেওঁৰ বাৰীতেই পোন্ধৰ হাজাৰ বনচুম গছৰ পুলি নাৰ্চাৰী খুলি তেওঁ বন বিভাগক বিনামূলীয়াকৈ দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে মই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে প্ৰকৃতিপ্ৰেমী দিলীপ নাথ আৰু তেওঁৰ নিজৰ বাৰীতেই প্ৰায় পোন্ধৰ হাজাৰ বনচুম গছৰ পুলি নাৰ্চাৰী খুলি তেওঁ বন বিভাগক ইতিমধ্যে দিছে আৰু এতিয়াও ইয়াত প্ৰায় পোন্ধৰ বিছ হাজাৰ বনচুমৰ পুলি আছে কেনেকৈ তেওঁ ইয়াত বঞ্চুমৰ পুলি খুলিছে পুলি ইয়াত কৰে এই সমগ্ৰ কথা তেওঁৰ পৰা আমি জানিব চেষ্টা কৰিম কি ক'ব ধন্যবাদ আচলতে অসমৰ প্ৰথম শ্ৰেণীৰ গছ হ'ল বনচুম গছ আজিৰ নৱপ্ৰজন্মই এই গছবোৰ চাব লাগে যে এতিয়া বহুত ল'ৰা ছোৱালীয়ে ভাবে যে চেগুণে প্ৰথম শ্ৰেণীৰ গছ কিন্তু অসমৰ কাৰণে জলবায়ুৰ লগত প্ৰথম শ্ৰেণীৰ গছ হৈছে বঞ্চুম গছ এই গছডাল যদিহে আপুনি ঘৰত কিবা ফাৰ্নিচাৰ বনায় তেতিয়াহ'লে ইয়াৰ চিৰযুগমীয়া হয় এই বনচুম গছৰ অতি দুৰ্ভাগ্যজনক বিষয় যে শোণিতপুৰ জিলাৰ জলবায়ুৰ লগত বঞ্চুম গছৰ একেবাৰে খাপ খাই উঠিছিল আৰু জলবায়ুৰ লগত বঞ্চুম গছ শোণিতপুৰ জিলাতে প্ৰথম হৈছিলে কিন্তু দুৰ্ভাগ্যজনক বিষয় যে আমাৰ পিছফালে থকা শোণিতপুৰ জিলাৰ সোণাৰুৰূপা অভ্যাৰণ্য তথা চাৰিদিয়া সংৰক্ষিত বনাঞ্চলত এটা সময়ত গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা গোটেই ছাত্ৰ ছাত্ৰীসকল আহিছিল বঞ্চুম গছ চাবলৈ এতিয়া দুৰ্ভাগ্যজনক বিষয় সেই বনচুম গছৰ ঠাইত এডালো গছৰ পুলি নাপাব মই বহু কেইজোপা বনচুম গছ মোৰ নিজৰ ওঠৰ বিঘা মাটিত মই বনচুম গছ সংৰক্ষণ কৰিছোঁ এই বনচুম গছৰ পৰা মোৰ এতিয়া মাদাৰটি এইকেইযোৰ এই কেইজোপা আছে এই মাদাৰটিপৰা যিবোৰ পুলি ওলায় মই বন বিভাগক তথা স্থানীয় ৰাইজক মই সহায় সহযোগ কৰোঁ যে মোৰ পৰা পুলি লৈ যাওক মই যোৱা বছৰ গোৱালপাৰাত মোটামুটি পোন্ধৰ হাজাৰতকৈ বেছি পুলি মই গোৱালপাৰাত দি থৈ আহিছোঁ এইবাৰো মই প্ৰায় বিছ হাজাৰতকৈ বেছি পুলি মই উৎপাদন কৰিছোঁ বহুত কষ্ট হয় গুটিৰ পৰা এটা পুলি উৎপাদন কৰোঁতে গুটিটো মাটিত পুতি থওঁতে তিনিমাহ বা চাৰি মাহৰ পিছতহে বহু গুটিৰ পৰা শতকৰা মানে বিছ ত্ৰিছটা গুটিহে ফাটিবলৈ এই বনচুম গছ হয় গতিকে মই অনুৰোধ কৰিম যে বিশেষকৈ বন বিভাগে শোণিতপুৰ জিলাত এই বনচুম গছ লগাব লাগে যিহেতু অসমৰ ভিতৰত জলবায়ুৰ লগত খাপ খাই উঠে শোণিতপুৰ জিলাৰ জলবায়ু আৰু শোণিতপুৰ জিলাৰ মাটিত অ অতি সোনকালে বঞ্চুম গছ খুব ধুনীয়াকৈ ডাঙৰ হয় মই বন বিভাগ তথা অসম চৰকাৰক মই অনুৰোধ কৰিম যে বঞ্চুম গছ এ শ্ৰেণীৰ গছ এ ক্লাছ শ্ৰেণীৰ গছ গতিকে অসমত বনচুম গছ লগাব লাগে আৰু অসমৰ বনচুম গছৰে মই ভাবোঁ যে ভাৰতত প্ৰথম শ্ৰেণীৰ গছ বুলি স্বীকৃতি পাবলৈ এই বনচুম গছে যদি আমি সকলোৱে কৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে চেগুনতকৈ বনচুম গছে এটা সময়ত প্ৰথম শ্ৰেণীৰ গছ বুলি ভাৰতত স্বীকৃতি পাব আপোনাৰ এতিয়া পুলি কিমান মোৰ এতিয়া এতিয়া মোটামুটি বিছ হাজাৰতকৈ বেছি পুলি আছে মই বন বিভাগক এইটো আমি এই কালামাটিত যি আপোনাৰ এটা আৰ্মি কেম্প আছিল সেই আৰ্মি কেম্পটো লামা কেম্প বুলি কয় লামা কেম্পটো উঠি যোৱা ঠাইত প্ৰায় তিনিশ হেক্টৰ মাটিত আমি এই বঞ্চুম পুলিটো লগাবলৈ আমি চেষ্টা কৰিছোঁ যে এই পুলি এতিয়া সৰু সৰু হৈ আছে আৰু এক দুই মাহৰ পিছত আমাৰ পুলি হ'ব এই প্ৰকৃতিৰ অৱস্থা খুব বেয়া বৰষুণ নাই কাৰণে পুলিবোৰ খুব কষ্ট হৈছে পানী দি থাকিব লগা হৈছে যদি খুব ধুনীয়াকৈ পুলিখিনি বাচে তেতিয়াহ'লে বিছ হেজাৰতকৈ বেছি পুলি মোৰ তাত হ'ব আৰু মই একে বিনা পইচাত অসম চৰকাৰৰ বন বিভাগক মোক দিম আৰু বন বিভাগে এই গছপুলিসমূহ লগাওক আৰু শোণিতপুৰ জিলাখন বনচুম গছৰে সেউজীয়া কৰি ৰাখক বাৰীত এতিয়া ডাঙৰ বনচুম গছ কিমান আছে মোৰ একেলগে আছে মাডাৰটি চল্লিছজোপা চল্লিছ চল্লিছজোপা বনচুম গছ আছে এতিয়া এই বনচুম গছে মোৰ গোটেই গুটি উৎপাদন কৰি আছোঁ ইয়াৰ পৰাই প্ৰত্যেক বছৰে ইয়াৰ পৰা মই পুলিবোৰ উৎপাদন কৰি ৰাইজক মই একে বিনা পইচাত গোটেই পুলিবোৰ মই যোগান ধৰোঁ সেউজীয়া হওক প্ৰকৃতি সেউজীয়া হওক জলবায়ু ধুনীয়াকৈ আহক আৰু কৃষকে খেতি কৰিব পাৰক ঠিক তেনেকে সেউজীয়া কৰিবৰ কাৰণে আমি এই গছ বনবোৰ লগাই আছোঁ নিশ্চয়কৈ আচলতে প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ এই বাৰীত চল্লিছজোপা বনচুম গছ আছে আৰু এই বনচুম গছৰ গুটিৰ পৰাই তেওঁ ইয়াতে পুলি দিয়ে পুলি কৰে আৰু যিসমূহ পুলি ওলায় এই পুলি তেওঁ বন বিভাগ আৰু স্থানীয় লোকক দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে কাৰণ তেওঁৰ উদ্দেশ্য এটাই পৰিৱেশ সেউজীয়া হওক আৰু এই যি বনচুম গছ বনচুম গছ সদায় জীয়াই থাকক তাৰ তাকে কামনা কৰি তেওঁ এনেধৰণে নিজৰ বাৰীত বনচুম গছ সংৰক্ষণ কৰি আহিছে আৰু বন বিভাগকো তেওঁ বিনামূলীয়াকৈ এই বনচুম গছ দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে আমি দৃশ্য দেখাইছোঁ এনেধৰণে চল্লিছজোপা ইয়াতে বনচুম গছ আছে আৰু এই তেওঁ গুটি উৎপাদন করে বনচুম পুলি ইয়াতে তেওঁ বনায় দিয়ার ব্যবস্থা গ্রহণ কৰিছে এয়া এক দিলীপনাথৰ যে এই প্রচেষ্টা প্রচেষ্টায় আশা রেঙি কড়িয়াইছে কারণ প্রকৃতি সেউজিয়া হোক এই লক্ষ্যরে দিলীপনাথে এই প্রচেষ্টা লৈছে